ছাত্র ছাত্রীসকল মই মৌসুমী তোমালোক সকলোকে জনাক মৌসুমী চ্যানেলটোলৈ স্বাগত জানাইছো আৰু আজি আমি এই ভিডিওটো তোমালোকৰ লগত আলোচনা কৰিম বিএ সেকেন্ড সেমিষ্টাৰ ইকনমিক্স মেজৰ আজি যেটো গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰীক্ষা শেষ হৈ গ'ল আৰু সেই মেক্ৰো ইকনমিক্সৰ পেপাৰখনত জাষ্ট এটা ৰিভিউ দিব বিচাৰিছো কাৰণ যিখিনি ষ্টুডেণ্টে আমাৰ ছাবস্ক্ৰিপশ্যন কোর্সটোৰ লগত জড়িত হৈ আছিলে তেওঁলোকক আমি ইয়াৰ নোটছখিনি দিছিলোঁ হয়তো এই সেমিষ্টাৰটোত আমি তোমালোকক মেক্ৰো ইকনমিক্সৰ ভিডিঅ' দিব পৰা নাছিলোঁ বা ইমানকৈ হেণ্ড ৰিটেন ৰোট আমি দিব পৰা নাছিলোঁ কিন্তু পিডিএফ হিচাপে বুকৰ পৰাই হওক বা যিকোনো চোৰ্চৰ পৰা তোমালোকক তাৰ কুৱেশ্যন আনচাৰখিনি দিবলৈ চেষ্টা কৰিছিলোঁ আৰু ভবামতেই আচলতে কুৱেশ্যন পেপাৰখন আহিছে আৰু কুৱেশ্যন পেপাৰখন দেখি ভালো লাগিছে কাৰণ যিখিনি কুৱেশ্যন বাৰে প্ৰতি তোমালোকক কৈ আছিলোঁ সেই কুৱেশ্যনখিনিকে আহিছে আৰু এটা কথা যিখিনি ষ্টুডেণ্টৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰীক্ষা এতিয়াও বাকী আছে তোমালোকে আমি যিখিনি হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ মাইক্ৰ' ইকনমিক্সৰ যিখিনি ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'খিনি চাবা কিছুমান কনচেপ্ট যদি এতিয়াও আধৰুৱা হৈ আছে সেই কনচেপ্টখিনি তোমালোকক সহায় কৰিব কাৰণ আজি এই পেপাৰখন যেতিয়া দেখিছোঁ তাৰ পৰাও যথেষ্টখিনি কুৱেশ্যন আহিছে ঠিক আছে এতিয়া আহিছোঁ কুৱেশ্যনটোখনৰ ৰিভিউ লৈ ফাৰ্ষ্ট কুৱেশ্যনটোৱে হৈছে সমষ্টিবাদী অৰ্থনীতিৰ সংজ্ঞা দিয়া সেইটো আমি সকলোৱে জানো আৰু সেইটো আমাৰ চেনেলত আমি অলৰেডি আপলোড কৰা আছে মন ঘৰুৱা উৎপাদনৰ অৰ্থ কি বা গিভেন দ্য মিনিং অফ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট এইখিনিও আমি আলোচনা কৰা হৈছে হোৱাট ইজ ডিছপ'জেবল পাৰ্চনেল ইনকাম অৰ্থাৎ ব্যক্তিগত ব্যয়যোগ্য আয় কি এইখিনিও আমি আমাৰ চেনেলত আলোচনা কৰা হৈছে অ'কে নেক্সট কুৱেশ্যনটো হৈছে বে আইনী কাৰ্যকলাপ বা কাৰ্যকলাপসমূহৰ জাতীয় আয়ৰ অন্তৰ্ভুক্ত হয়নে নহয় যুক্তি দিয়া যেতিয়া ভিডিঅ'খিনি বুজাই যাওঁ সেই ভিডিঅ'ৰ বুজোৱাতেই তোমালোকক এনেকুৱা কিছুমান কনচেপ্ট আমি আগবঢ়াওঁ গতিকে ভিডিঅ'খিনি যেতিয়া চাবা স্ক্ৰিপ্ট কৰি নাচাবা মই সেইকাৰণে বাৰে প্ৰতি কওঁ যে বুজোৱা ভিডিঅ'খিনি স্ক্ৰিপ্ট কৰি নাচাবা কিছুমান কথা আমি কৈ যাওঁ কিন্তু সেই কৈ যোৱা কথাখিনি তোমালোকে লিখি যোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় গতিকে ভিডিঅ'বিলাকৰ মাজতে এই আনচাৰখিনি তোমালোকে লাভ কৰিবা কাগজী মুদ্ৰা আৰু ঋণ মুদ্ৰাৰ পাৰ্থক্য লিখা এইটো কুৱেশ্যন যদিও দিয়া নাছিলোঁ তথাপিতো এই কুৱেশ্যনটো হয়তো কমন কুৱেশ্যন সকলোৱে পাৰিছা সাধাৰণ মূল্য স্তৰৰ সংজ্ঞা দিয়া যোনটো আমাৰ জেনেৰেল প্ৰাইচ লেভেল বুলি কওঁ মুদ্ৰা যোগানৰ যোগান কি এইখিনি আমি অলৰেডি কোৱা হৈছে ইনফ্লেশ্যনেৰী গেপ অৰ্থাৎ মুদ্ৰাস্ফীতিৰ ফাঁকৰ সংজ্ঞা দিয়া যিখিনি মই কৈছোঁ তোমালোকক অলপ দিন আগতে এটা ষ্টেটাছত দি থোৱা হৈছিলে যে ইনফ্লেশ্যনেৰী গেপৰ ওপৰত কুৱেশ্যন চাবা ঠিক আছে তাৰপিছত কি ক্ষেত্ৰত এল এম কাৰ্ভডাল উলম্ব হয় অৰ্থাৎ ভাৰ্টিকেল হয় এইখিনিও এইটো কুৱেশ্যনো আহিছে ওৱান মাৰ্কৰ ঠিক আছে বাকী টু মাৰ্কৰ কুৱেশ্যনখিনিত আহি যায় জাতীয় আয় কি মুদ্ৰাৰ মাধ্যমত জোখ লোৱা হয় কি আয় কি মুদ্ৰাৰ মাধ্যমত জোখ লোৱা হয় এইখিনি আমি আলোচনা কৰা হৈছে কাৰণ যাত নেশ্যনেল ইনকাম আমি আলোচনা কৰিছোঁ নেক্সটটো হৈছে মুঠ বিনিয়োগ আৰু শুদ্ধ বিনিয়োগ অৰ্থাৎ গ্ৰছ ইনভেষ্টমেণ্ট এণ্ড নেট ইনভেষ্টমেণ্ট এইটো আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰা আছে ঠিক আছে মেনশ্যন এনি টু বেচিক ইছ্যু ষ্টাডিড ইন মেক্ৰ' ইকনমিক্স অৰ্থাৎ সমষ্টিগত অৰ্থনীতি অধ্যয়নত যিকোনো দুটা মূল বিষয়বস্তু আলোচনা কৰা বা উল্লেখ কৰা আলোচনা কৰা নহয় চৰি উল্লেখ কৰাৰ কথা কৈছে গতিকে এইখিনিও আমি আমাৰ চেনেলত আলোচনা কৰিছোঁ নেক্সটটো হৈছে ভোগ দ্ৰব্য আৰু মূলধনী দ্ৰব্যৰ পাৰ্থক্য ঠিক আছে এইটো আমি চেনেলত দিয়া হৈছে নেক্সট হৈছে পৰিশোধৰ সমতাত মূলধনী হিচাপত অন্তৰ্ভুক্ত হোৱা লেনদেনৰ দুটা প্ৰকাৰ সেইখিনি আচলতে এইটো ইকুৱেশ্যন নাম্বাৰ কুৱেশ্যনটো ভিডিঅ' দিয়া হোৱা নাছিলে কিন্তু তোমালোকলৈ PDF আকাৰে শ্বেয়াৰ কৰিছোঁ আৰু হয়তো ষ্টেটাছবিলাকত কেতিয়াবা কুৱেশ্যন মই ষ্টেটাছ দি থাকোঁ সেই ষ্টেটাছৰ যিখিনি সেইখিনি দি থকা কনচেপ্ট সেইখিনি তোমালোকে স্ক্ৰীনশ্বট ৰাখিবা কাৰণ যেতিয়াই মনত পৰে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সেইখিনি সময়তে ষ্টেটাছটো দি দিওঁ হয়তো নেক্সট দিনাখন যদি তোমালোকে মোক সোধাওঁ হয়তো মই পাহৰি যাওঁ যে কোনটো কুৱেশ্যন দিছিলোঁ কিন্তু যেতিয়াই কুৱেশ্যনটো মনলৈ আহে তেতিয়াই এটা ষ্টেটাছ দি দিওঁ গতিকে নেক্সট বাৰৰ পৰা তোমালোকে সেইখিনি সাৱধান হ'বা গতিকে যেতিয়াই ষ্টেটাছ এটা দেখা স্ক্ৰীনশ্বট এটা হ'লেও মাৰি থবা নতুবা সেইখিনি লিখি থবা কাৰণ নেক্সট দিনাখন যদি মোক সোধা যে কোনটো টপিক দিছিলে হয়তো মই পাহৰি যাম যে কোনকেইটা টপিক তোমালোকক দিয়া হৈছিলে ঠিক আছে নেক্সট নেক্সট আহিলে 3 নম্বৰ কুৱেশ্যনটোত জাতীয় আয় গণনাৰ উৎপাদন আৰু ব্যয় পদ্ধতিটা ব্যাখ্যা কৰা কি দুয়োটাতে একে পদ্ধতি হয় সেইটো সুধিছে একেলগে মানে একে ফলাফল দিয়ে কোন দুটা কোনটো ক্ষেত্ৰত একে ফলাফল দিয়ে সেইটো কথা সুধিছে আমি জাতীয় আয় গণনাত উৎপাদন পদ্ধতি আৰু ব্যয় পদ্ধতি দুয়োটাই অলৰেডি আমাৰ চেনেলত আলোচনা কৰা হৈছে
নেক্সট হৈছে উপভোক্তাৰ দৰ সূচাংকৰ সংজ্ঞা দিয়া। উপভোক্তাৰ দৰ সূচাংকৰ ব্যৱহাৰসমূহ লিখা। আচলতে এইটো কনজিউমাৰ প্ৰাইচ ইনডেক্স, এইটো আচলতে আমি মেক্ৰ' ইকনমিক্সত দিয়া নাছিলোঁ, কিন্তু আমাৰ যোনটো ষ্টেটিষ্টিক্সৰ প্লে'লিষ্ট তোমালোকে পাবা, সেই ষ্টেটিষ্টিক্সৰ প্লে'লিষ্টটোত এই কনচেপ্ট মানে যোনটো ভিডিঅ' তোমালোকে সেইখিনি লাভ কৰিবা, ঠিক আছে। ইনডেক্স নাম্বাৰ যোনটো ইউনিট আছে ষ্টেটিষ্টিক্সৰ, তাত এইখিনি আমি দিয়া আছিলে। নেক্সটটো হৈছে পৰিশোধ ক্ষমতাৰ চলিত হিচাপত বিভিন্ন উপাদানসমূহ ব্যক্ত কৰা, আৰু ইয়াৰ উপৰিও বাণিজ্যিক ক্ষমতাৰ সংজ্ঞা দিয়া। আমি বেলেঞ্চ অফ ট্ৰেড বা বেলেঞ্চ অফ পে'মেণ্টৰ ওপৰত আলোচনা কৰিছিলোঁ, আৰু গতিকে সেইখিনি আৰু লগতে কাৰেণ্ট একাউণ্টৰ বেলেঞ্চ অফ পে'মেণ্টৰ যদিও আমি ভিডিঅ' দিয়া নাই, তোমালোকৰ লগত সেইখিনি PDF শ্বেয়াৰ কৰা হৈছে। কুৱেশ্যন পেপাৰখন দেখি ভাল লাগিছে, কাৰণ মই আশা কৰিছোঁ যে কুৱেশ্যন সকলোৰে ভাল হৈছে। নেক্সটটো হৈছে মুদ্ৰাৰ চাহিদাই কি বুজায়। মুদ্ৰাৰ চাহিদাৰ বিভিন্ন প্ৰকাৰসমূহ দিয়া। এই কুৱেশ্যনটো তোমালোকৰ লগত আমি দিয়া হৈছে বা আমাৰ ইউটিউব চেনেলতো আমি আলোচনা কৰিছিলোঁ, ট্ৰানজেকশ্যন ডিমাণ্ড ফৰ মানি, স্পেকুলেটিভ ডিমাণ্ড ফৰ মানি, জাষ্ট প্ৰিকশ্যনেৰী ডিমাণ্ড ফৰ মানিটো আমি কোৱা হোৱা নাই, কিন্তু যেতিয়া সেই ভিডিঅ'খিনি তোমালোকলৈ আগবঢ়াইছিলোঁ তেতিয়া মই সেইখিনি কোৱা হৈছে, ঠিক আছে। নেক্সটটো হৈছে চিত্ৰৰ সহায়ত চাহিদা প্ৰণোদিত মুদ্ৰাস্ফীতিৰ সম্পৰ্ক ব্যাখ্যা কৰা। সেইটো তোমালোকক কৈ থোৱা হৈছে যে ডিমাণ্ড ফুল এণ্ড কষ্ট পুষ্ট ইনফ্লেশ্যনৰ যোনটো কনচেপ্ট, সেই কনচেপ্টটো তোমালোকে চাই থ'বা, প্লাছ ইয়াৰ ডিফাৰেঞ্চখিনি চাই থ'বা। সেইটো বাৰে প্ৰতি তোমালোকক কৈছোঁ, লগতে সকলোৱে দেখা পাইছে যে কুৱেশ্যনো আহিছে। ভিডিঅ'টো আজি বনোৱাৰ মেইন উদ্দেশ্য এইখিনিয়ে যে ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেণ্টখিনিৰ সহায় হ'ব, কাৰণ ইমান দিনে এইখিনি কথা কৈ আহিছিলোঁ। যিখিনি ষ্টুডেণ্টে ফ'ল' কৰিলে অভিয়াছলি তোমালোকৰ ৰিজাল্ট ভালেই হ'ব বা তোমালোকৰ ভবামতেই কুৱেশ্যন পেপাৰ আহিব, কাৰণ বহুতে কৈছা যে কমন কুৱেশ্যন, কমন কুৱেশ্যন বুলি নহয়, আচলতে আমি চিলেবাছখন যদি ভালকৈ পঢ়োঁ কুৱেশ্যন কমন তাৰ পৰা আহিব, আউট অফ চিলেবাছ একো নাহে, ঠিক আছে। এই যিটো ছেমিষ্টাৰ আউট অফ চিলেবাছ কেতিয়া আহিব, ইণ্ডিয়ান ইকনমিক পেপাৰ গ'লে, ইণ্ডিয়ান ইকনমিক পেপাৰত হয়তো দুই এটা তেনেকুৱা কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন গুচি আহিব, কিন্তু এই পেপাৰখনত বা মেক্ৰ' এই যিখিনি পেপাৰ হৈ থাকে এই পেপাৰবিলাকত তোমালোকে চিলেবাছৰ বস্তুৱে পাবা, ঠিক আছে। নেক্সট প্ৰশ্নটো হৈছে IS যিডাল ৰেখা, সেই ৰেখাডাল কিহৰ ওপৰত নিৰ্ভৰ কৰে, এই ৰেখাডালৰ মূল বৈশিষ্ট্যসমূহ আলোচনা কৰে। এইখিনিও মই যদিও মই ভিডিঅ' দিব অৱশ্যে IS কাৰ্ভৰ ওপৰত ভিডিঅ' আলোচনা কৰিছিলোঁ, কিন্তু ইয়াৰ বৈশিষ্ট্যখিনি বা কিহৰ ওপৰত নিৰ্ভৰ কৰে এই কনচেপ্ট দুটাও মই তোমালোকক শ্বেয়াৰ কৰা আছে। নেক্সট হৈছে এক্সপ্লেইন দ্য চাৰ্কুলাৰ ফ্ল' অফ ইনকাম ইন থ্ৰী ছেক্টৰ ইকনমি, এই কুৱেশ্যনটো আলোচনা কৰা হৈছে। নেক্সটটো হৈছে মুদ্ৰাৰ পৰিমাণ তত্ত্বৰ নগদ ৰাহি তত্ত্বটো আলোচনা কৰা, যোনটো কেচ বেলেঞ্চ এপ্ৰ'চ হয়, সেইটো ভিডিঅ' দিয়া নাই, কিন্তু ভিডিঅ' নাই যদিও দিয়া নাই যদিও PDF তোমালোকৰ লগত শ্বেয়াৰ কৰা হৈছে, ঠিক আছে। এই কুৱেশ্যনখিনি জাষ্ট তোমালোকৰ হেল্প হ'বৰ কাৰণে জাষ্ট আলোচনা কৰিছোঁ। বাণিজ্যিক বেংকে কেনেদৰে ঋণ মুদ্ৰাৰ সৃষ্টি কৰে, বেংকৰ ঋণ মুদ্ৰাৰ সৃষ্টিৰ ক্ষমতাৰ কিখিনি সীমাবদ্ধতা, ইয়াৰ অৱশ্যে প্ৰথমৰ যোনটো বাণিজ্যিক বেংকে কেনেদৰে ঋণ মুদ্ৰাৰ সৃষ্টি কৰে সেইটো দিছিলোঁ, কিন্তু শেষৰকণ হয়তো মই দিয়া নাই, বেংকৰ ঋণ মুদ্ৰাৰ সৃষ্টি কৰা সীমাবদ্ধতাখিনি হয়তো মই তোমালোকক নিদিলোঁ চাগে, কিন্তু ফাৰ্ষ্টতে বাণিজ্যিক বেংকৰ যিখিনি ঋণ মুদ্ৰাৰ সৃষ্টিৰ কেনেধৰণে কৰে এই কুৱেশ্যনটো তোমালোকক PDF শ্বেয়াৰ কৰা আছে, তোমালোকে সেইখিনি চাবা। নেক্সট ব্যয় প্ৰণোদিত আৰু চাহিদা প্ৰণোদিত মুদ্ৰাস্ফীতিৰ পাৰ্থক্য অকাৰ্যকৰ, অপ্ৰাসংগিক, আনকি অৰ্থহীন, তুমি এই মতামত সমৰ্থন কৰানে, তোমাৰ উত্তৰ মতামতৰ সমৰ্থন যুক্তি দিয়া। এই কুৱেশ্যনটো দেখি মোৰ ভাল লাগিছে যে আজি কেইদিনমানৰ আগতে এগৰাকী ষ্টুডেণ্টে মোলৈ এই কুৱেশ্যনটোকে তোমালোক তুমি ডাইৰেক্টলি এই কুৱেশ্যনটোৱে শ্বেয়াৰ কৰিছিলে, গতিকে হয়তো মই সেইখিনি সময়ত তেওঁ সেই নোটছটো শ্বেয়াৰ কৰিছিলোঁ, অৱশ্যে সকলোৰে লগত নোটছটো শ্বেয়াৰ কৰিবলৈ নহ'লে, কিন্তু মই বাৰে প্ৰতি কৈ আছিলোঁ যে ডিমাণ্ড পুল আৰু কষ্ট পুষ্ট যিটো ইনফ্লেশ্যন, সেই ইনফ্লেশ্যনটোৰ ওপৰত তোমালোকৰ কুৱেশ্যন আহিবই আহিব, ঠিক আছে। আৰু সঁচাকৈও কুৱেশ্যনটো আহিছে, তাৰ পাৰ্থক্যৰ কুৱেশ্যনটো, গতিকে কুৱেশ্যনটো দেখি ভাল লাগিছে। নেক্সটটো হৈছে মুদ্ৰানীতিৰ সংজ্ঞা দিয়া, মুদ্ৰানীতিৰ উদ্দেশ্যসমূহ আলোচনা কৰা। মানিটেৰী পলিচিৰ ওপৰত আমি ভিডিঅ' দিয়া নাই, অৱশ্যে ভিডিঅ' দিয়া নাই, কাৰণ ভিডিঅ' এবাৰ যিহেতু ইমান কম সময়ত তোমালোকৰ পৰীক্ষা হৈ গ'ল, আচলতে কম সময় বুলি আমি ক'ব নোৱাৰোঁ, ছেমিষ্টাৰ চিষ্টেম সদায় তোমালোকে এনেদৰেই পাবা, গতিকে মই যিহেতু এবাৰ অকল মেথমেটিক্সৰ পেপাৰখনৰ কাৰণে তোমালোকৰ লগত ওচৰত ছাবস্ক্ৰিপশ্যন কোৰ্চটো লৈছিলোঁ, গতিকে মেক্ৰ'ৰ ভিডিঅ' দিম বুলি মই কোনো কাৰণতে তোমালোকক কথা দিয়া নাছিলোঁ, জাষ্ট নোটছখিনি দিম বুলি কৈছিলোঁ, গতিকে নোটছখিনি হয়তো শ্বেয়াৰ কৰা হৈছে এইখিনি, কিন্তু ভিডিঅ' আকাৰে মই তোমালোকক এইখিনি বুজাব নোৱাৰিলোঁ, বাৰু যি কি নহওক কুৱেশ্যনটোতো আহিছে, ঠিক আছে। চেজ ল' অফ মাৰ্কেটৰ যোনটো কনচেপ্ট সেইটোৰ
সমালোচনা কৰিবলৈ দিছোঁ। এই কুৱেশ্যনটো মই তোমালোকক দিছিলোঁ অলপ দিনৰ আগতে, তিনিটা পেজ আছিলে তাত। তাত কিন্তু কেইঞ্চে চেজ লভ মাৰ্কেটৰ কেনেধৰণে সমালোচনা কৰিছিলে, লগতে চেজ লভ মাৰ্কেটৰ এজামশ্যনৰ সৈতে মই UGC নেটৰ এখন কুৱেশ্যন মানে কিতাপৰ পৰা দিছিলোঁ। কাৰণ চেজ লভ মাৰ্কেটৰ ওপৰত বহুত ধৰণৰ মই বুক চালোঁ, মোৰ ওচৰত যিখিনি বুকছ আছে সেই বুকছখিনি চালোঁ, কিন্তু আটাইতকৈ ভাল পালোঁ মই UGC নেটৰ এখন মানে বুকৰ পৰা। গতিকে যোনখন বুকৰ পৰা আচলতে মই কুৱেশ্যনটো ভাল পাওঁ সেইখনৰ পৰাই শ্বেয়াৰ কৰোঁ, সেইখন মেক্ৰ' হওক, মানিটৰী ইকনমিক্সৰ হওক বা নেটৰে হওক, সেইটো নহয়, যোনখনৰ প্ৰপাৰলি বস্তুখিনি থাকে সেই কুৱেশ্যনটোৱে সদায় শ্বেয়াৰ কৰিব চেষ্টা কৰোঁ। গতিকে চেজ লভ মাৰ্কেটৰ ওপৰত যদি কোনোবাই PDFটো পঢ়িছা, সেই PDFটোৱে হয়তো মই আশা কৰোঁ তোমালোকক যথেষ্টখিনি সহায় কৰিলে। নেক্সটটো হৈছে এক্সপ্লেইন দ্য কেইনছিয়ান মডেল ইনকাম ডিটাৰমিনেশ্যন, কেইনছৰ আয় নিৰ্ধাৰণৰ আৰ্হিটো ব্যাখ্যা কৰা। বহুতে মোক এই ভিডিঅ' কুৱেশ্যনটো দি আছিলা, কিন্তু এই কুৱেশ্যনটো মই হেণ্ড ৰাইটিং ৰোড বিচাৰিছিলা, তাৰ কাৰণে মই ক্ষমা প্ৰাৰ্থী, কাৰণ মই তোমালোকক হেণ্ড ৰাইটিং ৰোড দিব নোৱাৰিলোঁ এই কুৱেশ্যনটো। আজি 3-4 দিনৰ আগলৈকে বহুতে মোক এই কুৱেশ্যনটো বিচাৰি আছিলা, মই PDF দিলোঁ বুকছৰ পৰা, কিন্তু তোমালোকক হেণ্ড ৰাইটিং নোটছ দিব নোৱাৰিলোঁ, ঠিক আছে। বাৰু নেক্সট যোনটো কুৱেশ্যন আহিছিলে হিগছ এণ্ড হানচেনৰ ভাৰসাম্যৰ আৰ্হিটো, অৰ্থাৎ ISLMৰ যোনটো ইকুইলিব্ৰিয়াম কণ্ডিশ্যন, সেই ইকুইলিব্ৰিয়াম কণ্ডিশ্যনটো আমি তোমালোকৰ লগত আলোচনা কৰা হৈছে। গতিকে অভাৰঅল যদি কুৱেশ্যন পেপাৰখন চাওঁ, আমি যিখিনি বস্তু পঢ়ি আছোঁ সেই কুৱেশ্যনখিনি আহিছে। মই ভিডিঅ'টো আজি দিয়াৰ উদ্দেশ্য এইটোৱে, মই এইটো ক'ব বিচৰা নাই যে মই দিয়া কুৱেশ্যনখিনি আহিছে, মোৰ উদ্দেশ্য এটাই যে যিখিনি তোমালোকক মই কৈ আছোঁ বা যিখিনি তোমালোকক কলেজত পঢ়ুৱাই আছে সেইখিনিয়ে তোমালোকৰ এক্সামত আহিব। আমি এক্সামৰ আগত তোমালোকৰ মেছেজখিনি যেতিয়া পাওঁ, তোমালোকে ইমান বেছি ষ্ট্ৰেছ হৈ থাকা, ইমান বেছি ষ্ট্ৰেছ লোৱা, ইমান টেনশ্যন লোৱা, তাৰ মেইন কাৰণটো কি গম পোৱা? তোমালোকে প্ৰথম দিনাখনৰ পৰাই ৰেগুলাৰ নপঢ়া, যিখিনি ভিডিঅ' তোমালোকক দিয়া হয়, যিখিনি PDF দিয়া হয়, যিখিনি তোমালোকক কুৱেশ্যন সময়ে সময়ে দিয়া হয়, সেই কুৱেশ্যনখিনি যদি তোমালোকে লগালগ লিখি যোৱা, তেতিয়া তোমালোকৰ শেষৰলৈকে খুব বস্তুটো স্মুথলি চলি যাব। গতিকে কোনো পৰীক্ষাৰ আগত ষ্ট্ৰেছ লোৱাৰ কোনো কাৰণেই নাই। গতিকে পেপাৰখন দেখিয়ে মোৰ মনলৈ সেইটোৱে ভাৱ আহিছে যে যদিহে তোমালোকে সেইখিনি প্ৰপাৰলি ফ'ল' কৰিছা বস্তুখিনি, তেতিয়া মই ভাবোঁ সকলোৱে এই পেপাৰখনত খুব ভাল হৈছে। বিশেষকৈ কুৱেশ্যন এই যোনটো কেইনছিয়ান মডেলৰ ইনকাম ডিটাৰমিনেশ্যন থিয়ৰিটো দেখি অকণমান মনটো বেয়া লাগিছে, কাৰণ এই কুৱেশ্যনটো মই হেণ্ড ৰাইটিং নোটছ তোমালোকক দিব নোৱাৰিলোঁ, কাৰণ বহুতে কৈ আছিলে যে বুকছত এইটো টান পাইছা, কিন্তু মোৰ কিছুমান পাৰ্চনেল প্ৰব্লেমৰ কাৰণে মই এই কুৱেশ্যনটো তোমালোকক দিব নোৱাৰিলোঁ। দুই এজন ষ্টুডেণ্টক জাষ্ট মেছেজত তোমালোকক যেনেধৰণে আমি হেল্প কৰিব পাৰিছোঁ তেনেকেই কোৱা হৈছে। বাৰু যি কি নহওক, পেপাৰখন অভাৰঅল ভালেই হ'ল, আৰু এইটোৰ পৰা ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেণ্টখিনি এটাই তোমালোকে শিকা যে তোমালোকৰ যিহেতু পৰীক্ষালৈ কেইদিনমান আছে, গতিকে তোমালোকে নিজক কেনেকৈ প্ৰিপেয়াৰ কৰিবা, ঠিক আছে। আৰু গুৱাহাটী ইউনিভাৰ্চিটি ষ্টুডেণ্টৰ তোমালোকৰ যদি পেপাৰখন ভালো হৈছে, তেতিয়া বেছি বহুত বেছি ফূৰ্তি কৰাৰ কাৰণ নাই, কাৰণ নেক্সট মেথছৰ পেপাৰখন আছে, গতিকে মেথছৰ পেপাৰখন ভালকৈ দিব লাগিব। আৰু যদি কিবা কাৰণত পেপাৰখন তোমালোকৰ বেয়াও হৈছে, গতিকে টেনশ্যন নল'বা, গতিকে বৰ্তমান যদি পেপাৰখন বেয়া হৈছে তেতিয়াহ'লে পেপাৰখন একেবাৰে ঢাকি থোৱা, তুমি নাচাবা কোনো মানে মেথছৰ পেপাৰখন শেষ নোহোৱালৈকে বা তোমালোকৰ এই ছেকেণ্ড ছেমিষ্টাৰ এক্সামিনেশ্যন শেষ নোহোৱালৈকে যোনখন পেপাৰ বেয়া হৈছে সেই বেয়া হোৱা পেপাৰখন নোচোৱাটোৱেই মই ভাবোঁ ভাল। কাৰণ এই পেপাৰখনৰ কথা যদি মনত পৰি থাকে, বেয়া হ'ল, কিয় বেয়া হ'ল, কিয় ভুল কৰিলোঁ এইখন, এই কথাখিনি যদি ভাবি থাকা, নেক্সট তোমালোকৰ পৰীক্ষাকেইটা বেয়া হৈ যাব। গতিকে এইখিনিয়ে ক'লোঁ, সাৱধান হোৱা। আৰু পুনৰবাৰ শুভেচ্ছা থাকিল তোমালোক সকলোকে যে মেথছৰ ভাল হ'ব, মই আশা কৰোঁ সকলোৱে মেথছত আমি 90+ স্ক'ৰ কৰিবলৈ সক্ষম, ঠিক আছে। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।